নমস্কার, এয়া হল চিটি 18 স্টুডিওত মই প্রাঞ্জল প্রতিম হাজৰিকা। দেওবাৰৰ পৰা ৰাজ্যৰ ইতিহাসৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা। একেলগে পৰীক্ষাত বহিব 14,30,000 পৰীক্ষাৰ্থী। এই পৰীক্ষা সন্দৰ্ভতে বিতংভাৱে সকলো তথ্য আমি আপোনালোকক জনাব বিচাৰিছো। এবাৰ মন দি এই সিদ্ধান্ত আপোনালোকে শুনিব। যিসকল পৰীক্ষাৰ্থী আছে বা পৰীক্ষাৰ্থীৰ অভিভাৱক আছে তেওঁলোকৰ কিছু উপকাৰ হ'ব পাৰি হ'ব বুলি আমি আশা কৰিছো। 21 আৰু 28 আগষ্ট আৰু 11 ছেপ্টেম্বৰত হ'ব এই নিযুক্তি পৰীক্ষা। ৰাজ্যৰ 25খন জিলাত হ'ব এই নিযুক্তি পৰীক্ষা। একেলগে 26,000 পদত নিযুক্তিৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হ'ব। এই নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব সেৱাৰ অধীনত। এই পৰীক্ষাৰ বাবে ইতিমধ্যে জাৰি কৰা হৈছে SOP। SOPত কি কি থাকিব সেইখিনি আমি আপোনালোকক জনাম, কিন্তু এয়া হৈছে দেওবাৰৰ পৰা অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ ইতিহাসৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা। একেলগে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 14,30,000 পৰীক্ষাৰ্থী। 21 আৰু 28 আগষ্ট লগতে 11 ছেপ্টেম্বৰত হ'ব নিযুক্তি পৰীক্ষা। ৰাজ্যৰ 25খন জিলাত হ'ব এই নিযুক্তি পৰীক্ষা। একেলগে 26,000 পদত নিযুক্তিৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হ'ব। এই নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব সেৱাৰ অধীনত আৰু এই পৰীক্ষাৰ বাবে ইতিমধ্যে জাৰি কৰা হৈছে SOP। SOPত কি কি আছে সেই তথ্যখিনিও আমি আপোনালোকক জনাম। SOPখন এবাৰ ভালদৰে মন কৰিব। ৰাজ্য চৰকাৰে যিখন SOP জাৰি কৰিছে সেই SOPত থকা তথ্যসমূহ হৈছে প্ৰতিখন জিলাত আৰক্ষী অধীক্ষক পৰ্যায়ৰ 21জন বিষয়াক পৰ্যবেক্ষকৰ দায়িত্ব দিয়া হৈছে। পৰীক্ষাৰ সময়ত পৰীক্ষা কেন্দ্ৰৰ পৰা 100 মিটাৰ ব্যাসাৰ্ধৰ এলেকাত বন্ধ থাকিব ইণ্টাৰনেট। চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষাৰ বাবে 25খন জিলাত থাকিব 900টা পৰীক্ষা কেন্দ্ৰ। আনহাতে তৃতীয় বৰ্গৰ পদৰ পৰীক্ষাৰ বাবে থাকিব 1,211টা পৰীক্ষা কেন্দ্ৰ। পৰীক্ষাৰ প্ৰশ্নকাকত আৰু উত্তৰ বহি ৰখাৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া 25খন জিলাত ষ্ট্ৰং ৰুমৰ ব্যৱস্থা কৰা হৈছে। নিৰাপত্তা বেষ্টনীৰ মাজত ষ্ট্ৰং ৰুমৰ পৰা পৰীক্ষা কেন্দ্ৰলৈ অনা হ'ব প্ৰশ্নকাকত। একেদৰে পৰীক্ষা কেন্দ্ৰৰ পৰা ষ্ট্ৰং ৰুমলৈ উত্তৰ বহি স্থানান্তৰৰ সময়তো একেই নিৰাপত্তাৰ ব্যৱস্থা কৰা হ'ব। পৰীক্ষাৰ সম্পূৰ্ণ ভিডিঅ' কৰাৰ ব্যৱস্থা কৰা হৈছে। কেৱল পৰীক্ষা কেন্দ্ৰৰ দায়িত্ববাহী বিষয়াইহে কেন্দ্ৰৰ ভিতৰলৈ মোবাইল ফোন নিব পাৰিব। পানী নসৰকা এইখিনি হ'ল নিৰাপত্তা ব্যৱস্থা, কাৰণ ইয়াৰ পূৰ্বৰ যিসমূহ পৰীক্ষা হয় তাত কি বিভিন্ন ধৰণৰ খেলিমেলি সংঘটিত হয় আৰু একাংশই বহু ষড়যন্ত্ৰ ৰচনা কৰি বহু কৌশল ৰচনা কৰি এই পৰীক্ষাত উত্তীৰ্ণ হৈ চাকৰি গ্ৰহণ কৰে। সেয়েহে তেনে ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় সেইবাবে এইবাৰৰ চৰকাৰখনে এই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে। আমি পুনৰ কৈছোঁ SOPত কি কি আছে। প্ৰতিখন জিলাত আৰক্ষী অধীক্ষক পৰ্যায়ৰ 21জন বিষয়াক পৰ্যবেক্ষকৰ দায়িত্ব দিয়া হৈছে। পৰীক্ষাৰ সময়ত পৰীক্ষা কেন্দ্ৰৰ পৰা 100 মিটাৰ ব্যাসাৰ্ধৰ এলেকাত বন্ধ থাকিব ইণ্টাৰনেট। চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষাৰ বাবে 25খন জিলাত থাকিব 900টা পৰীক্ষা কেন্দ্ৰ। আনহাতে তৃতীয় বৰ্গৰ পদৰ পৰীক্ষাৰ বাবে থাকিব 1,211টা পৰীক্ষা কেন্দ্ৰ। পৰীক্ষাৰ প্ৰশ্নকাকত আৰু উত্তৰ বহি ৰখাৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া 25খন জিলাত ষ্ট্ৰং ৰুমৰ ব্যৱস্থা কৰা হৈছে। নিৰাপত্তা বেষ্টনীৰ মাজত ষ্ট্ৰং ৰুমৰ পৰা পৰীক্ষা কেন্দ্ৰলৈ অনা হ'ব প্ৰশ্নকাকত। একেদৰে পৰীক্ষা কেন্দ্ৰৰ পৰা ষ্ট্ৰং ৰুমলৈ উত্তৰ বহি স্থানান্তৰৰ সময়তো একেই নিৰাপত্তাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। পৰীক্ষাৰ সম্পূৰ্ণ ভিডিঅ' কৰাৰ ব্যৱস্থা কৰা হৈছে। কেৱল পৰীক্ষা কেন্দ্ৰৰ দায়িত্ববাহী বিষয়াইহে কেন্দ্ৰৰ ভিতৰলৈ মোবাইল ফোন নিব পাৰিব। এয়া হৈছে অতি কঠোৰৰ পৰা কঠোৰতম নিৰাপত্তা ব্যৱস্থা, যাতে বিসংগতি সংঘটিত নহয়, কোনো খেলিমেলি সংঘটিত নহয় আৰু এইসকল শিক্ষাৰ্থী বা প্ৰাৰ্থী যিসকল পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকৰ যাতে কোনো অভিযোগো পাছলৈ থাকি নাযায়। যিসকল মেধাসম্পন্ন, যিসকলৰ যোগ্যতা আছে তেওঁলোকেই চাকৰি পাব, সেই কথা ইতিমধ্যেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিছে। আৰু এই পৰীক্ষাত মাত্ৰ নিজৰ প্ৰতিভাখিনি দাঙি ধৰক, তাৰপাছত চাকৰি পোৱাটো নিশ্চিত, ইয়াত কোনো ধৰণৰ 2 নম্বৰী নহয়, সেইটো বৰ ডাঙৰ কথা। আনফালে পৰীক্ষাৰ্থীৰ বাবে আন কেইটামান নীতি নিৰ্দেশনা আছে, সেইকেইটাও আপোনালোকে মন দি শুনক। পৰীক্ষাৰ্থীয়ে কেৱল কলম, পেঞ্চিল, ৰবৰ, পৰিচয় পত্ৰ আৰু ক্ৰেডিট আৰু ডেবিট কাৰ্ড পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব পাৰিব। মোবাইল একেবাৰে নিষিদ্ধ, আন বহু সা সৰঞ্জাম নিষিদ্ধ। কি কি আচলতে আপোনালোকে নিব পাৰিব সেইখিনি তালিকাখন আপোনালোকে হয়তো নোট কৰি ল'ব পাৰে যাতে আপোনাৰ মনত থাকি যায়। পৰীক্ষাৰ্থীয়ে কেৱল কলম, পেঞ্চিল, ৰবৰ, পৰিচয় পত্ৰ, মানে আপোনাৰ নিজৰ পৰিচয় পত্ৰৰ লগতে সেই পৰীক্ষাত বহাৰ বাবে যিখন এডমিট কাৰ্ড লাভ কৰে সেই এডমিট কাৰ্ডখনৰ কথা কোৱা হৈছে। সেই এডমিট কাৰ্ডখন আৰু ক্ৰেডিট আৰু ডেবিট কাৰ্ড পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব পাৰিব। তাৰ বাহিৰে বেলেগ বস্তু, বেলেগ সামগ্ৰী পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব নোৱাৰিব। কলম, পেঞ্চিল, ৰবৰ, পৰিচয় পত্ৰ বা এডমিট কাৰ্ড আৰু ক্ৰেডিট আৰু ডেবিট কাৰ্ড পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিব পাৰিব। পৰিচয় পত্ৰ, এডমিট কাৰ্ডৰ লগতে আপোনাৰ ভোটাৰ আইডি যদি আছে সেইখনো লগত লৈ যোৱাটো ভাল, কাৰণ তাত প্ৰয়োজন হ'ব পাৰে, সেইখনো বিচাৰিব পাৰে। এবাৰ আমি আন কেইটামান তথ্যও আপোনালোকক জনাব বিচাৰিছোঁ। চৰকাৰে
বিশেষভাৱে নজৰ ৰাখিছে যিবোৰ পৰীক্ষা কেন্দ্ৰৰ চৌহদৰ উপযুক্ত বেৰ নাই কাৰণ বহু সময়ত অভিযোগ উত্থাপন হয় যে উপযুক্ত বেৰ নথকাৰ বাবে পৰীক্ষা হলৰ ভিতৰলৈ একাংশ লোক সোমাই যায় আৰু নিজৰ প্ৰাৰ্থীগৰাকীক বিভিন্ন ধৰণে সহযোগিতা কৰে নকল দিয়ে বা তেনেধৰণৰ সহায় সহযোগিতা আগবঢ়ায় যাতে উত্তৰ বহীত ভালদৰে উত্তৰসমূহ লিখিব পাৰে সেয়েহে এতিয়া চৌহদৰ উপযুক্ত বেৰ নথকা 36টা পৰীক্ষা কেন্দ্ৰ চৌহদৰ বেৰ নিৰ্মাণৰ বাবে চৰকাৰে ইতিমধ্যে ধন মুকলি কৰি দিছে পৰীক্ষাৰ দিনা পৰীক্ষা কেন্দ্ৰৰ ওচৰে পাজৰে 144 ধাৰা জাৰি কৰা হৈছে আমি পুনৰ কৈছোঁ এয়া হৈছে অতি কঠোৰতম ব্যৱস্থা পৰীক্ষাৰ দিনা পৰীক্ষা কেন্দ্ৰৰ ওচৰে পাজৰে সমগ্ৰ অঞ্চলটোতে 144 ধাৰা জাৰি কৰা হ'ব পৰীক্ষা কেন্দ্ৰৰ পদূলিত আৰক্ষীয়ে তালাচী চলাব পৰীক্ষাৰ্থীৰ নিৰীক্ষকক কোনটো পৰীক্ষা কেন্দ্ৰৰ দায়িত্ব দিয়া হ'ব সেয়া পৰীক্ষাৰ দিনাহে ঠিক কৰা হ'ব পৰীক্ষাৰ এদিন পূৰ্বে পৰীক্ষা কেন্দ্ৰসমূহ চেনিটাইজ কৰা হ'ব কঠোৰতম ব্যৱস্থাৰ লগতে পৰীক্ষাৰ্থীৰ সুৰক্ষাৰ প্ৰতিও নজৰ ৰখা হৈছে যাতে বেমাৰৰ বীজাণু তেওঁলোকৰ দেহলৈ বিয়পি নাযায় সেয়েহে চেনিটাইজৰ ব্যৱস্থা কৰা হৈছে আমি আকৌ এবাৰ আপোনালোকক জনাই দিছোঁ যিবোৰ পৰীক্ষা কেন্দ্ৰৰ চৌহদৰ উপযুক্ত বেৰ নাই সেই চৌহদসমূহৰ উপযুক্ত বেৰৰ বাবে ইতিমধ্যে চৰকাৰে ধন মোকলাই দিছে যাতে বেৰ নিৰ্মাণ কৰিব পৰা যায় তেনে 36টা পৰীক্ষা কেন্দ্ৰ আছে সেই 36টা পৰীক্ষা কেন্দ্ৰৰ চৌহদৰ বেৰ নিৰ্মাণৰ বাবে চৰকাৰে ধন মুকলি কৰি দিছে সেইটো সবাতোকৈ ভাল কথা পৰীক্ষাৰ দিনা পৰীক্ষা কেন্দ্ৰৰ ওচৰে পাজৰে 144 ধাৰা জাৰি কৰা হ'ব পৰীক্ষা কেন্দ্ৰৰ পদূলিত আৰক্ষীয়ে তালাচী চলাব পৰীক্ষাৰ্থীৰ নিৰীক্ষকক কোনটো পৰীক্ষা কেন্দ্ৰৰ দায়িত্ব দিয়া হ'ব সেয়া পৰীক্ষাৰ দিনাহে ঠিক কৰা হ'ব নিৰীক্ষকগৰাকীয়েও গম নাপাব পৰীক্ষাৰ দিনালৈকে যে তেওঁ প্ৰকৃততে কোনটো পৰীক্ষা কেন্দ্ৰত যাব পাব বা কোনটো পৰীক্ষা কেন্দ্ৰত তেওঁ নিজৰ দায়িত্ব পালন কৰিব পাৰিব সকলো দিশ অতি ভালদৰে চোৱা হৈছে যাতে নিৰীক্ষকে এই ক্ষেত্ৰতো কোনো পৰিকল্পনা কৰিব নোৱাৰে সেয়েহে এই বিশেষ পদক্ষেপ সেয়েহে নিৰীক্ষকক পৰীক্ষা কেন্দ্ৰৰ দায়িত্ব সেই বিশেষ দিনটোৰ দিনাহে কোৱা হ'ব কোনটো কেন্দ্ৰত তেওঁক দায়িত্ব দিয়া হৈছে ইয়াৰ পূৰ্বে তেওঁ আগদিনাও সেই দায়িত্বৰ কথা গম নাপায় কোনটো কেন্দ্ৰত তেওঁক দায়িত্ব দিয়া হ'ব পৰীক্ষাৰ এদিন পূৰ্বে পৰীক্ষা কেন্দ্ৰসমূহ চেনিটাইজ কৰা হ'ব অৱশ্যে বিশেষভাৱে সক্ষম লোকে সহায়ক লৈ যাব পাৰিব পৰীক্ষা কেন্দ্ৰলৈ অৱশ্যে সহায়কৰ শিক্ষাগত অৰ্হতা পৰীক্ষাৰ্থীৰ অৰ্হতাতকৈ কম হ'ব লাগিব এই ক্ষেত্ৰতো চোৱা হৈছে যাতে সহায়কজন যাব লগত কিন্তু সহায়কজনে যাতে পৰীক্ষাৰ উত্তৰ বহী লিখোঁতে বিশেষভাৱে সক্ষম ব্যক্তিগৰাকীকো সহায় কৰি নিদিয়ে সেয়েহে অৰ্হতাৰ ওপৰত বিশেষ চকু ৰখা হৈছে সহায়কৰ শিক্ষাগত অৰ্হতা পৰীক্ষাৰ্থীৰ অৰ্হতাতকৈ কম হ'ব লাগিব বুলি স্পষ্ট কৰি দিয়া হৈছে বিশেষভাৱে সক্ষম লোকসকলৰ বাবে এইটো এটা বাৰ্তা তেওঁলোকে নিজৰ সহায়ক লৈ যাব পাৰিব কাৰণ বিশেষভাৱে সক্ষমসকলে সহায়ক নোহোৱাকৈ হয়তো কামখিনি কৰিব নোৱাৰিব যিখিনি যাৱতীয় কাম কাজ আছে সেইখিনি কামৰ বাবে সহায়ক লৈ যাব পাৰিব কিন্তু সহায়কৰ শিক্ষাগত অৰ্হতা পৰীক্ষাৰ্থীৰ অৰ্হতাতকৈ কম হ'ব লাগিব ৰাজ্যৰ ইতিহাসৰ সবাতোকৈ এক ডাঙৰ পৰীক্ষা বুলি ইয়াক অভিহিত কৰা হৈছে আৰু এই পৰীক্ষাটোৰ ওপৰত সকলোৰে দৃষ্টি আছে পৰীক্ষাত যাতে কোনো খেলিমেলি সংঘটিত নহয় বেমেজালি সংঘটিত নহয় তাৰ বাবে এইখিনি পদক্ষেপ এয়া হৈছে ইতিহাসৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ খবৰ একেলগে এই পৰীক্ষাত বহিব 14,30,000 পৰীক্ষাৰ্থী 21 আৰু 28 আগষ্ট লগতে 11 ছেপ্টেম্বৰত হ'ব এই নিযুক্তি পৰীক্ষা ৰাজ্যৰ 25খন জিলাত হ'ব এই নিযুক্তি পৰীক্ষা ইতিমধ্যে কি কি ব্যৱস্থাৱলী গ্ৰহণ কৰা হৈছে তাৰ বিশদ বিৱৰণী আমি আপোনালোকৰ বাবে আগবঢ়ালোঁ আন কেইটামান তথ্যও আছে 21 আগষ্টত হ'ব চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষা আগবেলা অৰ্থাৎ পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ SSLC উত্তীৰ্ণ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 4,00,000 পৰীক্ষাৰ্থী 21 আগষ্টৰ পিছবেলা অৰ্থাৎ আবেলি 2 বজাৰ পৰা 4 বজালৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব অষ্টম শ্ৰেণীত উত্তীৰ্ণ পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 1,06,000 পৰীক্ষাৰ্থী 28 আগষ্টত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পদৰ পৰীক্ষা আগবেলা অৰ্থাৎ পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 5,00,000 পৰীক্ষাৰ্থী 28 আগষ্টৰ পিছবেলা অৰ্থাৎ আবেলি 2 বজাৰ পৰা 4 বজালৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব স্নাতক উত্তীৰ্ণ পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 3,00,000 পৰীক্ষাৰ্থী 11 ছেপ্টেম্বৰত গাড়ী চালকৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব কাৰ কেতিয়া পৰীক্ষা আছে সেই সূচীখনো আমি আপোনালোকক জনাই দিছোঁ আকৌ এবাৰ মন দি শুনিব 21 আগষ্টত হ'ব চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষা আগবেলা অৰ্থাৎ পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ SSLC উত্তীৰ্ণ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 4,00,000 পৰীক্ষাৰ্থী 21 আগষ্টৰ পিছবেলা অৰ্থাৎ আবেলি 2 বজাৰ পৰা 4 বজালৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব অষ্টম শ্ৰেণীত উত্তীৰ্ণ পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 1,06,000 পৰীক্ষাৰ্থী 28 আগষ্টত আকৌ অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পদৰ পৰীক্ষাও
আগবেলা অর্থাৎ পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 5 লাখ পৰীক্ষাৰ্থী 28 আগষ্টৰ পিছবেলা অর্থাৎ আবেলি 2 বজাৰ পৰা 4 বজালৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব স্নাতক উত্তীৰ্ণ পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 3 লাখ পৰীক্ষাৰ্থী 11 ছেপ্টেম্বৰত গাড়ী চালকৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়া সামগ্ৰিক তালিকাখন আপোনালোকে কম পালে কাৰ কেতিয়া পৰীক্ষা আছে আৰু এই তালিকাখন আপোনালোকে এবাৰ নোট কৰি লওক 21 আগষ্টত হ'ব চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষা আগবেলা অৰ্থাৎ পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ এইচএছএলচি উত্তীৰ্ণ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 4 লাখ পৰীক্ষাৰ্থী 21 আগষ্টৰ পিছবেলা অৰ্থাৎ আবেলি 2 বজাৰ পৰা 4 বজালৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব অষ্টম শ্ৰেণীত উত্তীৰ্ণ পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 106,000 পৰীক্ষাৰ্থী আকৌ 28 আগষ্টত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পদৰ পৰীক্ষা আগবেলা অৰ্থাৎ পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 5 লাখ পৰীক্ষাৰ্থী 28 আগষ্টৰ পিছবেলা অৰ্থাৎ আবেলি 2 বজাৰ পৰা 4 বজালৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব স্নাতক উত্তীৰ্ণ পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব 3 লাখ পৰীক্ষাৰ্থী 11 ছেপ্টেম্বৰত গাড়ী চালকৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব এতিয়া অনেক খবৰৰ মাজলৈ আগবাঢ়িছো তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,000 পদৰ বাবে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাত এইবাৰ প্ৰথমবাৰৰ বাবে হিন্দী মাধ্যম প্ৰৱৰ্তন কৰা হৈছে আৰু এই হিন্দী মাধ্যম পৰীক্ষাক লৈ মন্তব্যও আহিছে পৰীক্ষাত হিন্দী মাধ্যম প্ৰৱৰ্তন সন্দৰ্ভত মন্ত্ৰী তথা চৰকাৰৰ মুখপাত্ৰ পীযুষ হাজৰিকাই মন্তব্য প্ৰদান কৰিছে সেই মন্তব্য আমি আপোনালোকক শুনাম পৰীক্ষাত হিন্দী মাধ্যম প্ৰৱৰ্তন সন্দৰ্ভত মন্ত্ৰীৰ এই মন্তব্য সমান্তৰালভাৱে আমি কৈছোঁ যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,000 পদৰ বাবে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাত এইবাৰ প্ৰথমবাৰৰ বাবে হিন্দী মাধ্যম প্ৰৱৰ্তন কৰা হৈছে মন্ত্ৰী পীযুষ হাজৰিকাই এই ক্ষেত্ৰত কি কয় সেয়া আমি শুনাই ল'ব বিচাৰিছোঁ আমি দেশৰ নিয়ম কানুনেৰে চলিব লাগিব ল অফ দ্য কাণ্ট্ৰি কনষ্টিটিউশ্যন মতেতো চলিব লাগিব গতিকে আজি ইউ পিত গৈ অসমীয়া ল'ৰাই চাকৰি কৰি থকা নাই নেকি মহাৰাষ্ট্ৰত গৈ অসমীয়া ল'ৰাই চাকৰি কৰি থকা নাই নেকি আমি এটা কথা সদায় পাহৰি যাওঁ আমি কেতিয়াবা ইমান বেছি উগ্ৰ জাতীয়তাবাদী হৈ যাওঁ যে মহাৰাষ্ট্ৰত অসমীয়া ল'ৰাই যিকেইটাই চাকৰি কৰি আছে গোৱাত যিকেইটা অসমীয়া ল'ৰাই চাকৰি কৰি আছে সেইকেইটাক তাতে মাৰপিট কৰক খেদি দিয়ক আমাৰ একো মতলব নাই আমি ইয়াতে জাতিভিমান দেখাই থাকিম সেইটো আমাৰ সমস্যা মই নাজানো কিন্তু এতিয়া উত্তৰ প্ৰদেশত অসমীয়াত হিন্দী উত্তৰ প্ৰদেশত যদি চাকৰি দিয়ে কিহত দিব মহাৰাষ্ট্ৰত কি মহাৰাষ্ট্ৰীয়ান ভাষাত মাৰাঠী ভাষাত লিখিব লাগিব নেকি অসমীয়া ল'ৰাই চেণ্ট্ৰেল কোটা আছে চেণ্ট্ৰেল কোটাত মই এতিয়া তেলেগু কোনোবাই আমি জানো নেকি আমাৰ ল'ৰাই গৈ এপ্লাই কৰিব নালাগিব নেকি তাত মই এটা সুধিছোঁ আমাৰ ল'ৰাই এপ্লাই কৰিব লাগিব নালাগিব নালাগে যদি কৈ দিয়ক আপোনালোকে কওক অসমীয়া ল'ৰাই অসমৰ বাহিৰত ক'তো এপ্লাই কৰিব নালাগে আনহাতে পৰীক্ষাত হিন্দী মাধ্যম প্ৰৱৰ্তন সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তৃণমূল কংগ্ৰেছৰ অসম শাখাৰ সভাপতি ৰিপুণ বৰাই ৰিপুণ বৰাই কি কয় সেয়াও শুনাব বিচাৰিছো ইয়াৰ অন্তৰালত গোটেই ষড়যন্ত্ৰটো আছে এইটোৱেই যে এইটো নাগপুৰৰ নিৰ্দেশত হৈছে হিন্দী বলয়ৰ যাতে বিজেপিৰ হিন্দী বলয়ৰ তেওঁলোকৰ যাতে কেণ্ডিডেট কাৰণ আৰ এছ এছৰ এটা এজেণ্ডা আছে অসমৰ সকলোবিলাক প্ৰশাসনত আৰ এছ এছ ইনফিল্ট্ৰেট কৰিব লাগে তেওঁলোকৰ এলিমেণ্টবিলাক গতিকে সেইকাৰণেই তেওঁলোকৰ এইটো নাগপুৰৰ নিৰ্দেশত এই হিন্দী দিয়া হৈছে যাতে এইটোৰ গণ্যা লৈ অসমীয়া ল'ৰা ছোৱালীক বঞ্চিত কৰি যাতে এই হিন্দী বলয়ৰ ল'ৰা ছোৱালীয়ে ইয়াত যাতে নিযুক্তি পাব পাৰে তাৰ কাৰণে এইটো কৰিছে অসমীয়া যুৱক যুৱতীক নিজৰ মাতৃভূমিত বঞ্চিত কৰিবৰ কাৰণে এইটো এটা ব্লু প্ৰিণ্ট তাৰ বাহিৰে এইটো আন একো নহয় পুনৰ মুম্বাই আক্ৰমণৰ ভয়ংকৰ পৰিকল্পনা সন্ত্ৰাসবাদীৰ সাগৰৰ উপকূলত উদ্ধাৰ অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ ভৰ্তি দুখনকৈ নাও ৰায়গড়ৰ উপকূলত উদ্ধাৰ হৈছে অস্ত্ৰ ভাণ্ডাৰসহ নাও দুখন মুম্বাইৰ পৰা 200 কিলোমিটাৰ দূৰত অৱস্থিত এই ৰায়গড় নাও দুখনত আছিল বৃহৎ পৰিমাণৰ AK-47 ৰাইফল আছিল জিলেটিন ষ্টিকসহ বহু বিস্ফোৰক সামগ্ৰী ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা হৈছে সমগ্ৰ অঞ্চলটোত 26/11 পুনৰাবৃত্তিৰ পৰিকল্পনাত ব্যৰ্থ সন্ত্ৰাসবাদী ইফালে চিনাক্ত হৈছে নাও দুখনৰ গৰাকী কিন্তু সমগ্ৰ ঘটনাৰ বিৱৰণীক লৈ আমি কেতবোৰ তথ্য আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ 26/11 ঘটনা সকলোৰে মনত আছে 2008 চনত এই ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনাই সমগ্ৰ বিশ্বক কঁপাই গৈছিল সাগৰৰ পথেদি আহিছিল পাকিস্তানৰ সন্ত্ৰাসবাদী আৰু সাগৰৰ পথেদি আহি মুম্বাইত ভয়ংকৰ ঘটনাৰ সূত্ৰপাত কৰিছিল বহুকেইজন লোক মৃত্যুমুখত পৰিলে
আৰু তাৰ পাছত আকৌ এই সাগৰ পৃষ্ঠতে উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ AK-47 সিৰিজৰ ৰাইফল উদ্ধাৰ কৰা হৈছে লগতে জিলেটিন ষ্টিক উদ্ধাৰ কৰা হৈছে সকলো বিস্ফোৰক সামগ্ৰী হাই এলাৰ্ট জাৰি কৰা হৈছে সমগ্ৰ অঞ্চলটোত লগে লগে মুম্বাই আৰক্ষী তাত উপস্থিত হয় আৰু মুম্বাই আৰক্ষীৰ লগতে আন আন যিসমূহ তদন্তকাৰী গোট আছে প্ৰত্যেকটো গোটেই গৈ তাত উপস্থিত হয় আৰু তন্ন তন্নকৈ অভিযান চলায় আৰু অৱশেষত সন্ধান পোৱা গৈছে এই নাওখনৰ গৰাকীৰ প্ৰকৃততে দুখন নাও আছিল সেই দুয়োখন নাৱৰ গৰাকীৰে সন্ধান পোৱা গৈছে চিনাক্ত হৈছে কোন হয় এই নাও দুখনৰ গৰাকী নাওখনৰ গৰাকী অষ্ট্ৰেলিয়ান নাগৰিক অৱশ্যে এই সন্দৰ্ভত অব্যাহত আছে অনুসন্ধান বিচাৰ খোচাৰ কৰা হৈছে অষ্ট্ৰেলিয়ান নাগৰিকৰ কিছু তথ্য আহিছে অষ্ট্ৰেলিয়ান নাগৰিক এই নাৱৰ মালিক বুলি এই মুহূৰ্তত তথ্য আহিছে আমালৈ অৱশ্যে বিচাৰ খোচাৰ চলি আছে কাৰণ কোনো কথাকেই প্ৰাথমিকভাৱে আৰক্ষী বা তদন্তকাৰী গোটেই মানি ল'ব বিচৰা নাই কাৰণ ইয়াত হয়তো বিভিন্নজনৰ পৰিকল্পনা থাকিব পাৰে সেই সন্দেহ প্ৰকাশ কৰা হৈছে হয়তো কোটাঘাটৰ বাবে এইসমূহ অস্ত্ৰ জলপথেদি অনা হৈছিল সেয়াও হ'ব পাৰে তাক লৈও সন্দেহ কৰা হৈছে কিন্তু সকলো বিষয় এতিয়া তদন্তৰ আওতাত আছে তদন্ত সঠিকভাৱে আগবঢ়াৰ পাছতে গম পোৱা যাব ইয়াৰ আঁৰৰ প্ৰকৃত কাৰণ কিন্তু সবাতোকৈ ডাঙৰ খবৰ আকৌ এবাৰ মুম্বাইত এই সমগ্ৰ ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে যেন আকৌ এবাৰ মুম্বাই আক্ৰমণৰ ভয়ংকৰ পৰিকল্পনা কৰিছিল সন্ত্ৰাসবাদীয়ে প্ৰথম অৱস্থাতো সেইটোৱেই সন্দেহ কৰা হৈছিল কাৰণ সাগৰৰ উপকূলত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰভৰ্তি নাও উদ্ধাৰ কৰা হৈছিল আমি টিভিৰ পৰ্দাত সেই দৃশ্য দেখুৱাইছোঁ এই নাৱতে অনা হৈছিল বিস্ফোৰক সামগ্ৰীসমূহ ৰায়গড়ৰ উপকূলত উদ্ধাৰ হৈছিল অস্ত্ৰ ভাণ্ডাৰসহ নাও কিন্তু নাৱত কোনো ধৰণৰ চালক নাছিল আৰু নাও দুখন পানীত উপঙি আহি আছিল পাৰলৈ ইয়াৰ পৰিকল্পনাৰে কংখ নেকি তাক লৈও প্ৰশ্ন উত্থাপন হৈছে মুম্বাইৰ পৰা 200 কিলোমিটাৰ দূৰত্বত অৱস্থিত ৰায়গড় অঞ্চল য'ত উদ্ধাৰ হৈছে এই নাৱত বৃহৎ পৰিমাণৰ AK-47 ৰাইফল আছিল লগতে জিলেটিন ষ্টিকসহ বহু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে ইতিমধ্যেই হাই এলাৰ্ট জাৰি কৰা হৈছে সমগ্ৰ অঞ্চলটোত সকলো আশংকাগ্ৰস্ত হৈ পৰিছিল কাৰণ 26/11ৰ পুনৰাবৃত্তি হ'ব পাৰে নেকি সেই পৰিকল্পনাৰেই এই অস্ত্ৰসমূহ প্ৰেৰণ কৰা হৈছে নেকি কিন্তু সামগ্ৰিকভাৱে অস্ত্ৰসমূহ ধৰা পৰাৰ পাছত যদি এনেধৰণৰ সঁচাকৈ কিবা পৰিকল্পনা আছিল তেনেহ'লে সেয়া ব্যৰ্থ হোৱা বুলিয়েই ক'ব লাগিব মাছমৰীয়াই এই নাও দেখিছিল তাত আৰু লগে লগে আৰক্ষীক খবৰ দিছিল আৰু আৰক্ষী লগতে আন আন যিসমূহ তদন্তকাৰী গোট আছে সকলো ঢপলিয়া গ'ল তালৈ আৰু তাৰ পাছতেই এই মাৰণাস্ত্ৰ জিলেটিন ষ্টিক বিস্ফোৰক সামগ্ৰী AK-47 ৰাইফল সকলো উদ্ধাৰ কৰা হৈছে আৰু নাৱৰ গৰাকীৰ সন্ধান পোৱা গৈছে অষ্ট্ৰেলিয়ান নাগৰিক কিন্তু এতিয়াই সেয়া স্পষ্ট ৰূপত ক'ব নোৱাৰি এই সন্দৰ্ভতেই অব্যাহত আছে অনুসন্ধান প্ৰক্ৰিয়া CAA বিৰোধী আন্দোলন সন্দৰ্ভত মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে CAA অহাৰ পিছত একাংশই বিভ্ৰান্তিৰ সৃষ্টি কৰিছে 1,20,00,000 হিন্দু বাংলাদেশী আহিব বুলি প্ৰচাৰ কৰিছিল একাংশ লোকে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে বুধবাৰে নেছোই আন্দোলন সাব্যস্ত কৰাৰ সময়তেই মন্ত্ৰী পীযুষ হাজৰিকাই কেতবোৰ মন্তব্য কৰিছে নেছোৰ এই আন্দোলনক লৈ ৰাজ্যৰ বহু ৰাজনৈতিক দল সংগঠনেও প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া ইফালে বহু মন্তব্যৰ বিপৰীতে নেছোৰ কা বা CAA বিৰোধী আন্দোলনক পূৰ্ণ সমৰ্থন জনাইছে অসম জাতীয় পৰিষদে CAAৰ বিৰুদ্ধে নিজৰ স্থিতিত অটল আছে বুলি মন্তব্য লুৰিণজ্যোতি গগৈৰ এই ঘোষণা অসম জাতীয় পৰিষদৰ সভাপতিৰ আছু যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত আগন্তুক দিনত প্ৰতিটো ছাত্ৰ সংগঠন জাতীয় জনগোষ্ঠীয় দল সংগঠন সাহিত্য সভা খিলঞ্জীয়া সাহিত্য সভা প্ৰত্যেকেই এই আন্দোলনত যোগ দিব লাগে বুলি মন্তব্য অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ সকলো আন্দোলনকাৰী কোৱা নাই কিছু এনেকুৱা আন্দোলনকাৰী হৈ গ'ল অসমীয়া শব্দৰো মুখত ফুটি নুঠে অসমীয়া শব্দটো অসমীয়া বুলি কয় অসমীয়া বুলি কয় তেওঁলোক এনেকুৱা ডাঙৰ ডাঙৰ আন্দোলনকাৰী হৈ গ'ল তেওঁলোকে শৰাইখনকে গুৰিয়াই গুৰিয়াই ভাঙি পেলালে তেওঁলোকৰ কাৰণে হয়তো অসমৰ মানুহ বিতুষ্ট হ'ল আৰু যাৰ কাৰণে আমি তাৰ 1.5 বছৰৰ পাছত ইলেকশ্যনত আৰু সদাশয় অসমীয়া ৰাইজৰ সমৰ্থনত ইলেকশ্যনত আহি জিকি আহি দ্বিতীয়বাৰৰ কাৰণে চৰকাৰ বনাইছোঁ আকৌ কৈছোঁ অহংকাৰ নহয় মই বিনয়েৰে কৈছোঁ যিসকল সদাশয় ব্যক্তিয়ে আমাক এই মতাদৰ্শৰ লগত থাকিও আমাক আগুৱাই লৈ যোৱাত সহায় কৰিছে তেখেতলোকক সন্মান সহকাৰে কৈছোঁ
ইফালে নেছৰ কা বিৰোধী আন্দোলনক পূৰ্ণ সমৰ্থন অসম জাতীয় পৰিষদৰ চি এ এৰ বিৰুদ্ধে নিজৰ স্থিতিত অটল আছে বুলি মন্তব্য লুৰিণজ্যোতি গগৈৰ এই ঘোষণা অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীৰ লুৰিণজ্যোতি গগৈ নিজে এইখিনি কথা উল্লেখ কৰিছে আছু যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত আগন্তুক দিনত প্ৰতিটো ছাত্ৰ সংগঠন জাতীয় জনগোষ্ঠীয় দল সংগঠন সাহিত্য সভা খিলঞ্জীয়া সাহিত্য সভা প্ৰত্যেকেই এই আন্দোলনত যোগ দিব লাগে বুলি মন্তব্য অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীৰ গতিকে যোৱাকালিৰ পৰা আৰম্ভ হোৱা যিটো কা বিৰোধী গণসংগ্ৰাম এইটো মই ভাবোঁ যে অত্যন্ত জাতীয় জীৱনৰ কাৰণে গুৰুত্বপূৰ্ণ আৰু শুভ লক্ষণ আৰু আমি ইতিমধ্যে অসম জাতীয় পৰিষদে এই গণসংগ্ৰামৰ প্ৰতি পূৰ্ণ সমৰ্থন আমি আগবঢ়াইছোঁ নৈতিক সমৰ্থন আগবঢ়াইছোঁ আৰু ক'ব খুজিছোঁ আছু যুৱ ছাত্ৰ পৰিষদে এই ক্ষেত্ৰত উদ্যোগ লওক অসমৰ প্ৰতিটো জাতীয় জনগোষ্ঠীয় দল সংগঠন সাহিত্য সভা খিলঞ্জীয়া সাহিত্য সভা বুদ্ধিজীৱী সকলোৱে এই সংগ্ৰামত জঁপিয়াই পৰক এইটো জাতীয় জীৱনৰ কাৰণে অত্যন্ত ভয়ংকৰ কা গতিকে এইখন আইন বাতিল কৰিবই লাগিব আৰু অসমত উত্তৰ পূৰ্বাঞ্চলত এবাৰ বিজেপিৰ ৰাজ্যিক সভাপতিয়ে কৈছে যে ছেপ্টেম্বৰত বিজেপিত যোগ দিব কংগ্ৰেছৰ কেইবাজনো বিধায়কে বিজেপিলৈ আহিব আন দলৰ বিধায়কো এই বিস্ফোৰক মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ কংগ্ৰেছে 25 বছৰলৈ ৰাজ্যৰ শাসনলৈ আহিব নোৱাৰে বুলিও দাবী কৰিছে ভৱেশ কলিতাই ইফালে লোকসভা নিৰ্বাচনত অসমত বিজেপিয়ে 12খনৰো অধিক আসনত জয়লাভ কৰিব বুলি পুনৰবাৰ দাবী কৰিছে ভৱেশ কলিতাই কংগ্ৰেছৰ পৰা বিজেপিলৈ বিধায়ক অহাৰ কথাটো বহুদিনৰ পৰা চৰ্চিত হৈ আছে ইয়াৰ পূৰ্বে প্ৰশান্ত ফুকন বিধায়ক বিজেপিৰ তেওঁ একেই মন্তব্য প্ৰদান কৰিছিল এইবাৰ খোদ বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে নিজৰ স্থিতি স্পষ্ট কৰিছে যে সঁচাকৈয়ে বিজেপিত যোগ দিব কংগ্ৰেছৰ কেইবাজনো বিধায়কে ছেপ্টেম্বৰ মাহত হ'ব এই যোগদান কাৰ্যসূচী হয়তো তাৰ পাছত এতিয়া কংগ্ৰেছৰ ভিতৰত তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে খলকণিৰ সৃষ্টি হৈছে হয়তো হাহাকাৰ লাগি গৈছে কাৰণ কংগ্ৰেছে বাৰে বাৰে নস্যাত কৰি আছিল যে কোনো বিধায়ক আন দললৈ আকৌ নাযায় কিন্তু বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে দৃঢ় স্থিতি প্ৰকাশ কৰি কৈছে যে ছেপ্টেম্বৰতেই বিজেপিলৈ আহিব কংগ্ৰেছৰ কেইবাজনো বিধায়ক এই বিস্ফোৰক মন্তব্য কৰাৰ পাছতে স্বাভাৱিকতে বিৰোধী দল কংগ্ৰেছৰ ভিতৰচোৱাত খলকণিৰ সৃষ্টি হৈছে কংগ্ৰেছে 25 বছৰলৈ ৰাজ্যৰ শাসনলৈ আহিব নোৱাৰে বুলিও দাবী কৰিছে ভৱেশ কলিতাই ইফালে লোকসভা নিৰ্বাচনত অসমত বিজেপিয়ে 12খনৰো অধিক আসনত জয়লাভ কৰিব বুলি দাবী কৰিছে ভৱেশ কলিতাই তথ্য বুলি তেনেকুৱা নাই আমি কৈ আছোঁ যে আমাৰ দলত বিভিন্ন দল সংগঠনৰ পৰা যোগদানৰ ইতিমধ্যে এক যোগাযোগ অব্যাহত আছে আমি এইটো নুই নকৰোঁ আৰু আমি ভাবিছোঁ ছেপ্টেম্বৰ মাহৰ পিনে গোটেইখিনি কথা চালি জাৰি চাই এক মহাযোগদান কাৰ্যসূচী ৰাখিম য'ত বিভিন্ন দল সংগঠনৰ পৰা এই দলত যোগদান কৰা যিসকল ব্যক্তি ইচ্ছুক হৈ আছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত আজি অসমত যিটো উন্নয়ন হৈছে আজি সমগ্ৰ অসমখনত এক উন্নয়নৰ গণ্যা বলিছে তাৰ প্ৰতি বিভিন্ন ব্যক্তি বিভিন্ন দল সংগঠনেদি যিসকল ব্যক্তিয়ে অসমখনক ভাল পায় বা অসমখনক আগবঢ়াই নিয়াৰ নিমিত্তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এই যি অবিৰত যাত্ৰা এই উন্নয়নৰ বা বিকাশৰ যাত্ৰা এই বিহাৰৰ যাত্ৰাৰ সমভাগী আৰু সহযোদ্ধা হ'বলৈ তেওঁলোক আগবাঢ়িব আহিছে বা মন কৰিছে মই সিদ্দিক আহমেদৰ কথা ক'বলৈ যাওঁ তেওঁ কংগ্ৰেছৰ মানুহ আমি আমাৰ কথা কওঁ কিন্তু তেওঁ কৈছে বিজেপিৰ কাৰণে ৰৈছে মই সিদ্দিকৰ কথা লৈ কোনো ইয়াত মই আত্মধৰোঁ কংগ্ৰেছ দলৰ অৱস্থা নাই পৰিয়ালবাদ ভ্ৰষ্টাচাৰ দুৰ্নীতি তোষামোদে কংগ্ৰেছ দলক পশ্চিমা কাষত ঠেলি লৈ গ'ল নতুনকৈ প্ৰয়োজন কৰিব আৰু তেওঁ 25 বছৰৰ কাৰণে ৱেইটিং লিষ্টত থাকিব লাগিব সত্তাৰ পৰা তেওঁ 25 বছৰ বাহিৰত থাকিব ইফালে বিজেপিৰ ৰাজ্যিক সভাপতিৰ বিস্ফোৰক দাবীৰ মাজতে কংগ্ৰেছৰ নিলম্বিত বিধায়ক ছিদ্দিক আহমেদৰ দাবী 10ৰ পৰা 12জন কংগ্ৰেছৰ বিধায়ক বিজেপিলৈ যোৱাটো খাটাং নিজেও কংগ্ৰেছলৈ উভতি নাযায় বুলি মন্তব্য কৰিছে ছিদ্দিক আহমেদে এই বছৰৰ শেষৰ ফালে সিদ্ধান্ত ল'ব বিধায়কজনে প্ৰকৃততে তেওঁ কলৈ যাব মোৰ শুনামতে 10-12জন বিধায়ক ইতিমধ্যে বিজেপিৰ লগত যোগাযোগ কৰি আছে আৰু ৰাষ্ট্ৰপতি ইলেকশ্যনত তেওঁলোকে দ্ৰৌপদী মুৰ্মুক ভোটো দিছে গতিকে এইটো বেছি দূৰ নহয় ৰিচেণ্টলি এইটো ওলাই যাব যে কোনে কোনে এই বিজেপিৰ লগত সম্পৰ্ক ৰাখিছে আৰু কোনে কোনে যোগদান কৰিব হয়তো যোগদান এতিয়া নহয় অলপ দেৰিকৈ হ'ব কিন্তু ভিতৰে ভিতৰে বিজেপিৰ লগত সম্পৰ্ক ৰাখি তেওঁলোকে চলি আছে ইফালে 2024 চনৰ লোকসভা নিৰ্বাচনত উত্তৰ পূবত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 23খন আসন এই দাবী বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ শইকীয়াৰ দাবী মতে অসমৰ 14খন আসনতে জয়লাভ কৰিব বিজেপি মিত্ৰজোঁটে এইবাৰ দিলীপ শইকীয়াও এই ক্ষেত্ৰত মাত মাতিছে 2024 চনৰ প্ৰসংগত তেওঁ কৈছে যে লোকসভা নিৰ্বাচনত উত্তৰ পূবত বিজেপি মিত্ৰজোঁটে মুঠ 23খন আসন লাভ কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ এই দাবী
অত্যন্ত আত্মবিশ্বাসেৰে তেওঁ এই কথাখিনি প্ৰকাশ কৰিছে। শইকীয়াৰ দাবী মতে অসমৰ 14খন আসনতেই জয়লাভ কৰিব ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটে। এইবাৰ আমি 14খনৰ 14খনেই আমাৰ লক্ষ্য, গতিকে আমি 14খনত জিকাৰ সংকল্পেৰে আমি আমাৰ সাংগঠনিক তৈয়াৰী বা প্ৰস্তুতি আৰম্ভ কৰিছোঁ। উত্তৰ পূবত 25খন আছে, 25খন আসনৰ ভিতৰত 25খনে যাতে বিজেপি আৰু NDA একেলগে যাতে জিকিব পৰা যায়, তাৰ ভিতৰত আমি 19খন আসন ইতিমধ্যেই বিজেপি NDAৰ দখলত আছে। 25খনৰ ভিতৰত উত্তৰাঞ্চলৰ 19খন আসন, গতিকে 6খন আসন বিৰোধী শক্তিৰ হাতত আছে। গতিকে সেই 6খনো আমি তেওঁলোকৰ পৰা আজৰি অনাৰ কাৰণে আমাৰ সাংগঠনিক যি ৰচনা বা প্ৰস্তুতি, এই প্ৰস্তুতি আমি আৰম্ভ কৰিছোঁ। উত্তৰ পূবত দায়িত্ব দিয়া হৈছে প্ৰদ্যুৎ বৰদলৈ, কিবা প্ৰভাৱ পৰিব নেকি? চা, উত্তৰ পূবত দিব লাগিছিল ৰাহুল গান্ধী ডাঙৰীয়াক বা প্ৰিয়ংকা গান্ধী ডাঙৰীয়াক বা সোনিয়া গান্ধী ডাঙৰীয়ানীক দিব লাগিছিলে, তেতিয়াহে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইলেকশ্যনটো ভালকৈ খেলিব পাৰিলেহেঁতেন। এতিয়া প্ৰদ্যুৎ বৰদলৈ লোকেলৰ বিৰুদ্ধে কি যুঁজিব? কংগ্ৰেছৰ যিটো বৰ্তমান শোচনীয় স্থিতি, না পঞ্চায়তত কংগ্ৰেছ আছে, না পাৰ্লিয়ামেণ্টত কংগ্ৰেছ আছে, না বিধানসভাত কংগ্ৰেছ আছে, গতিকে তেওঁলোকৰ মনত এই ধৰণৰ শংকা, এই ধৰণৰ সন্দেহ এতিয়া সকলো বিধায়ক সাংসদৰ মাজত আছে। তাৰে ভিতৰত কোনোবা বিজেপিতো আহিব বিচাৰে, কোনোবা বেলেগতো যাব বিচাৰে, এইবিলাক কথা শুনি আছোঁ। কিন্তু কথাটো হ'ল কি, কংগ্ৰেছৰ বেলি মাৰ গৈছে উত্তৰ পূৰ্বাঞ্চলত। ৰাহুল গান্ধীটো আমাৰ বিজেপিৰ কাৰণে এজন ষ্টাৰ কেম্পেইনাৰ, গতিকে তেখেত যদি আহে আমাৰ কাৰণে অলপ বেছি ভাল হ'ব আৰু খেলখন খেলিবৰ কাৰণে ভাল হ'ব আমাৰ। কংগ্ৰেছৰ বেলি মাৰ গৈছে উত্তৰ পূৰ্বাঞ্চলত, তাৰ মাজতে আকৌ 29 আগষ্টত দিল্লীলৈ অসমৰ আটাইকেইজন কংগ্ৰেছ বিধায়কক হাইকমাণ্ডে ৰাষ্ট্ৰপতি নিৰ্বাচনত গাদ্দাৰী কৰাৰ বিষয়ত তলব কৰাক লৈ এতিয়া সৰব হৈ পৰিছে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট। গুৱাহাটীলৈ আহি গাদ্দাৰ বিধায়কৰ বিচাৰ কৰিব বুলি কৈও জিতেন্দ্ৰ সিং নহাত, আৰু এতিয়া দিল্লীলৈ তলব কৰাত কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰিছে AIUDF দলটোৱে। AIUDFৰ সাধাৰণ সম্পাদক তথা বিধায়ক কৰিমুদ্দিন বৰভূঞাই এই ক্ষেত্ৰত নিজৰ মতামত প্ৰকাশ কৰিছে। কৰিমুদ্দিনৰ দাবী, মিটিঙত চাহ মিঠাই খুৱাব হাইকমাণ্ডে, চাহ মিঠাই খুৱাই টকা ভাগ বটোৱাৰাৰ হিচাপ ল'ব হাইকমাণ্ডে, অতি তাৎপৰ্যপূৰ্ণ মন্তব্য AIUDFৰ বিধায়কগৰাকীৰ। ৰচিদ মণ্ডল ডাঙৰীয়াৰ কথাটোৱে মোৰ মনত পৰে। তেখেতসকলে 24 জনে সন্দেহৰ আৱৰ্তত আছে, এতিয়া কোনে কাক ওলাব চাব, ওলাব নোৱাৰে। যেতিয়া 8জন তেখেতসকলে ওলাই দিব, এই 8জনে বাকী 8জনৰ কথা কৈ দিব যে আমাক যে ওলালা তোমালোকেতো আমাৰ হাৰিতে আছিলা। 16জন হৈ গ'ল, যেতিয়া 16জন লাইনত আহিব তেতিয়া ক'ব যে আৰু 4জন, এই কেইজন 4জন আছিল, এনেকুৱা 20-22জন চাব ওলাই যাব। গতিকে সেই গতিকে তেখেতসকলে নকৰে, এই দিল্লীত মাতিব, ভোজ ভাত খুৱাব, অলপ মৰম কৰিব বা ধমকি দিব, কিবা কিবি কৰি আকৌ পঠাই দিব। কিন্তু অসমৰ জনতাই বুজি পাইছে কংগ্ৰেছৰ সমৰ্থনত বিজেপি এইবাৰ ৰাষ্ট্ৰপতি ইলেকশ্যনত ভোট পাইছে, কংগ্ৰেছ ৰাজ্যসভাতো তেখেতসকলক হেল্প কৰিছে আৰু বদনামটো UDFক দিব বিচাৰে তেখেতসকলে।